Hello everyone, মোৰ নতুন এটা ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছো আৰু এতিয়া কৈছো দেখিছে আপোনালোকে মোৰ সদায় সন্ধিয়া ডিউটি মানে ৰাতিৰ ডিউটি তো এতিয়া আছো পাকঘৰত আৰু আজি সাজত কি বনাব লৈছো আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম তো বলক ভিডিঅ'টো ষ্টাৰ্ট কৰো আৰু আজি সাজত বনাব লৈছো এয়া তিনিটা আছে ওলকবি আৰু এটা আছে ক্যাপসিকাম তাৰ পিছত দুটা আছে আলু আৰু এইখিনি হৈছে মটৰ তো এইখিনি মই ধুনীয়াকৈ কাটি মেলি ৰেডি কৰি লওঁ ধুই কৰি তাৰ পিছত আপোনালোকক দেখাম যে মই এইবোৰ মিক্স কৰি আৰু ইয়াৰ লগত কি মিক্স কৰো কেনেকৈ আঞ্জা বনাও কিহৰ আঞ্জা বনাও সকলোখিনি দেখাই থাকিম তো ভিডিঅ' আশা কৰিছো ভিডিঅ'টো চাই আপোনালোকৰ বহুত বেছি ভাল লাগিব তো স্কিপ নকৰাকৈ ভিডিঅ'টো শেষলৈকে চাই থাকক আৰু এতিয়া মই ভিডিঅ'টো ষ্টাৰ্ট কৰো তাৰ আগতে এইখিনি কাটি মেলি ৰেডি কৰি লওঁ ক্যাপসিকামটো কেইবাদিনো হল অনা তো অলপ মানে হেৰিয়ে হৈছে অলপ মানে তাজা নেচটো নাইকিয়া হৈ গৈছে ক্যাপসিকামটো কেইদিনমান হল অনা আৰু ওলকবিটো যে কি ধুনীয়া মানে কি একদম কোমলীয়া ওলকবিটো খাই মস্তি লাগিব কিন্তু মই কেনেকৈ বনাও সেইটো আপোনালোকে চাবলৈ মিছ নকৰিব তো এতিয়া আঞ্জা কাটা হৈ গ'ল এবাৰ গুচোৱা আগতে ধুইয়ে লৈছিলোঁ তো এতিয়া আকৌ কাটি হ'ল যিহেতু আকৌ এবাৰ ধুই লওঁ আঞ্জাখিনি ভালকৈ নতুন যেন দেখেনে বাৰু 8 বছৰ হ'ল কিনা কিন্তু নতুন যেন হৈ আছে আৰু মই যিকোনো বস্তু যিমান আগতীয়াকৈ ধুই মেলি ৰাখিলেও বনোৱা সময়ত সদায় আকৌ এবাৰ ভালকৈ ধুই লওঁ আৰু সেইটো ধোৱাটো বহুত বেছি প্ৰয়োজন কিয়নো আমিতো দেখা নাপাওঁ দিনতে যদি ধুই মাজি থৈছিলোঁ তথাপিও বনোৱা সময়ত আকৌ এবাৰ ধুই ল'বই লাগে কিয়নো আমিতো দিনত দেখা নাপাওঁ বা এনেকৈ ধৰক পঁইতাচোৰাই হওক কিবা উঠিবও পাৰে গতিকে বনোৱা আগতে সব বস্তু যিমান ধুই মাজি ৰাখিলেও আকৌ এবাৰ বনোৱা সময়ত আউহলি লোৱাটো বহুত বেছি প্ৰয়োজন কাৰণ আজিকালি যিমানহে নিগনি হওক পঁইতাচোৰা হওক যিমান বেছি মানুহৰ ঘৰত গতিকে ধুই মাজি থোৱা বস্তুটো পঁইতাচোৰা হওক বা নিগনি হওক উঠিব পাৰে সেইটো কাৰণে বনোৱা সময়ত এবাৰ আউহলি খালি পানীয়ে হ'লেও আউহলি ল'ব লাগে কাৰণ যিহেতু আগতীয়াকৈ চাবোন দি বহুত ধুনীয়াকৈ মাজি ৰখাই যায় আকৌ এবাৰ বনোৱা সময়ত আউহলি লোৱাটো প্ৰয়োজন তো এতিয়া এইপিনে মই দিলোঁ কেৰাহী বহাই আৰু এতিয়া বনোৱা ষ্টাৰ্ট কৰোঁ আপোনালোকে শেষলৈ ভিডিঅ'টো চাই থাকক আৰু যিসকলে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই প্লিজ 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 জল্দি জল্দি ছাবস্ক্ৰাইব কৰি দিয়ক মোৰ চেনেলটো তো এতিয়া মাছ ফ্ৰাই কৰা হৈ গ'ল আৰু মাছ ফ্ৰাই কৰা কেৰাহীখনতে এতিয়া আঞ্জা বনোৱা আৰম্ভ কৰোঁ এতিয়া তেল দিলোঁ এতিয়া মাছ ফ্ৰাই কৰা তেল আছে তাতে দি দিওঁ এইপিনে কেপচিকাম ওলকবি আলু আৰু তলত মটৰ আছে তো মটৰ দি এনেধৰণে বনাই খালে বহুত বেছি ভাল লাগে তো এতিয়া তেলখিনি গৰম হ'ল এতিয়া দি দিওঁ পিঁয়াজ আৰু জলকীয়া দি দিলোঁ তো এতিয়া ৰঙচুৱা হোৱালৈকে পিঁয়াজ আৰু জলকীয়া ভাজি ল'লোঁ এতিয়া দিওঁ নিমখ তেলতে নিমখ দিওঁ তো হালধিও দি দিলোঁ
এতিয়া পিচি লোৱা আদা নহৰুখিনি দি দিছোঁ। তেলতে আদা নহৰু পেষ্টখিনি দি দিলোঁ। এতিয়া অকণমান ভাজি ল'ম আকৌ। এতিয়া আদা নহৰুখিনি তেলত অলপ ভাজি ল'লোঁ। ভাজা হৈ গ'ল। এতিয়া দিওঁ আঞ্জাখিনি, কেপচিকাম, আলু, ওলকবি আৰু মটৰ। আদা নহৰু দিয়াৰ পিছত ভালকৈ ভাজি ল'লোঁ গোটেইখিনি। এতিয়া দিওঁ গৰম পানী। এয়া চাওক কি ধুনীয়া হৈছে, মজা গোন্ধ আহি আছে। তো এতিয়া গৰম পানী দি দিওঁ আৰু তাৰপিছত ঢাকোন লগাই দিওঁ। এনেধৰণেতো খালে বহুতেই বেছি ভাল লাগে। মটৰ কেপচিকাম যেতিয়া ওলকবি আৰু আলুৰ লগত দিয়া যায় বহুত বেছি ভাল লাগে। যদিহে এইপিনে এতিয়া গৰম পানী দিয়াৰ কাৰণে বহুত সোনকালে উতলিবলৈ লৈছে। আৰু এতিয়া মাছ দি দিওঁ। মই বহুত বেছিকৈ পানী দি দিছোঁ কাৰণ ওলকবি আৰু আলু মাছৰ সৈতে বহুত সময় সিজাই একদম গ্ৰেভি টাইপহে কৰিম। যিকোনো আঞ্জা মানে কি বেছি পানী যেন হ'লে ভাল নাপাওঁ, গোটা হ'লে ভাল পাওঁ। তো সেইকাৰণে বেছিকৈ পানী দিওঁ যদিও কম কৰি গ্ৰেভি টাইপে কৰোঁ। তেতিয়া আঞ্জাখন সদায় সোৱাদ হয় আৰু বেছি পানী ৰাখিলে সোৱাদ নহয় আঞ্জাখন। সেইকাৰণে আৰু দাইলো মই গোটা কৰি খাই ভাল পাওঁ। তো এতিয়া মাছ দি দিওঁ। এতিয়া দি দিওঁ মাছ, ৰৌ মাছ দি দিওঁ এতিয়া। এতিয়া মাছ দিয়া হৈ গ'ল যিহেতু ঢাকোন লগাই দিওঁ, তেতিয়া সোনকালে সিজি আহিব। এতিয়া আঞ্জা হ'বলৈ টাইম হৈছে আৰু অলপ আলু ভাঙি দিওঁ। আলু ভাঙি দিলে টেষ্টি লাগিব খাই আৰু আঞ্জাখন গোটা হ'ব। মোৰ ৰৌ মাছ, কেপচিকাম, মটৰ, ওলকবি আৰু আলুৰ গ্ৰেভি টাইপ আঞ্জা হৈ গ'ল। আপোনালোকেও এনেধৰণে কোনো ধৰণৰ মছলা ব্যৱহাৰ নকৰাকৈ এনেধৰণে ৰেচিপিটো ট্ৰাই কৰিব পাৰে। আৰু যদিহে ইচ্ছা কৰে আপোনালোকে মছলা দিব পাৰে। মই আদা নহৰুৰ বাহিৰে বাকী একো মছলা ব্যৱহাৰ কৰা নাই। যদিহে আপোনালোকে তো সেয়াই আজিৰ ভিডিঅ'টো ইমানখিনি আছিল। আশা কৰিছোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে। যদি ভিডিঅ'টো ভাল পালে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব। আৰু যিসকলে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, যাতে মোৰ সোনকালে 1K ছাবস্ক্ৰাইবাৰ হৈ যায়। আপোনালোকে নিজে ছাবস্ক্ৰাইব কৰাৰ লগতে আপোনালোকৰ ফ্ৰেণ্ড, ফেমিলি সকলোলৈকে ভিডিঅ' লিংকটো শ্বেয়াৰ কৰিব, যাতে মোৰ বহুত জল্দি 1K ছাবস্ক্ৰাইবাৰ হৈ যায়। আৰু 1K ছাবস্ক্ৰাইবাৰ হোৱাৰ পিছত আপোনালোকে মোৰ চেনেলত বহুত ভাল ভিডিঅ' দেখা পাব। তো জল্দি মোক 1K ছাবস্ক্ৰাইবাৰ কৰি দিয়ক। তো আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত ধন্যবাদ। নতুন ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম। আজিলৈকে আহিছোঁ তেন্তে বাই বাই, গুড নাইট, লাভ ইউ অল।